মাটি দি দিব লাগিব বহুত অসুবিধা হয় ঠেংটো পুৰি যায় অকণমান কিছুমান মানুহে বাইক গাড়ী দি লৈ যাব নোৱাৰে বাইক গাড়ীগিলা তোমালোকে অহাত অসুবিধা হয় নেকি হয় কি লাগে তোমালোকৰ পকা দলং লাগে এই দলংখন বহুত যুগ যুগ ধৰি এনে দুৰ্গত অৱস্থাত আছে আমাৰ বহুত এলেকাৰ ৰাস্তা ঘাটৰ এই স্কুলত যোৱা ল'ৰা ছোৱালী জনপুৰী স্কুলৰ ইয়াতে সন্মুখত আপোনালোকে চাই আছে এই এল পি স্কুল আছে সৰু সৰু ল'ৰা ছোৱালীবিলাক অহা যোৱাত বিৰাট কষ্ট হৈছে আৰু স্কুলৰ ল'ৰা ছোৱালীবিলাকো আপোনালোকৰ সন্মুখতে আমাৰ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰি জনাইছে যে হেমন্ত মামা আমাৰ দলংখন পকা দলং লাগে তে তেখেতৰ লগত আমি ৰাইজো হৈ আমি অনুৰোধ কৰোঁ অসম চৰকাৰৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি অনুৰোধ জনাওঁ যে আমাৰ এই বৃহৎ অঞ্চলৰ পকা দলংখন দি আমাক অহা যোৱাৰ সু ব্যৱস্থা যাতে কৰি দিয়ে আৰু তাৰ লগতে আমি আমাৰ সংসদ বৰপেটাৰ সংসদ আব্দুল খালেক চাহাবক আৰু আমাৰ জৈন সমষ্টিৰ বিধায়ক ৰফিকুল চাহাবক আমাৰ পঞ্চায়ত লেভেলৰ জিলা পৰিষদ শামচুল হক আছে আঞ্চলিক প্ৰেচিডেণ্ট জাকিৰ চাহাব আছে পঞ্চায়তৰ প্ৰেচিডেণ্ট ইজাজ চাহাব আমি সকলোকে অনুৰোধ জনাওঁ যে আপোনালোকে সকলোৱে একত্ৰিত হৈ সহযোগ কৰি আমাৰ এই বৃহৎ এলেকাৰ দলংখন পকীকৰণৰ ব্যৱস্থা কৰি দি আমাক এই দুৰ্গত অৱস্থাৰ পৰা আমাক বচাব লাগে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।